Hello everyone, once again welcome back to my channel. I hope you are doing good. Aji ekta phal khobor loi na aise moira channel de man horu channel ekta ase subscribe bhi bisi nai holi bi kono ba manu khan ba hoti ase apni la cross koi dibina aro apni la apni relationship de ase na single ase bishop agra hoti dakhi do aji clarify clarification di debo moi ge moi single ase na aro moi relationship de ase edo koi dibo so ekdam interesting story ase afal ba honi dakhi de yeah I'm in relationship. Aro moi lakras to eda moi dekhabole na paribo. Bisi distance ase moi jan majode. Tai bi alag jaga ke dakhe aro moi bi alag jaga ke dakhe. Aro ekdam bonus to ekta ase ki moi without her na moi bi eko kobo na pare. Aro tai ke moi bisi miss kore and then tai la guidance moi bisi mani na hai moi tai ke bisi moram kore aro tai bi ya moi ke bisi moram kore le bi time time da tai bra moi ke mon dok bi kore de moi la cross to you know moi idea konas na tai na dakhile do moi dakhula na pare aro tai la পাৰিলে তো মই মই ওচৰতে আনি না দেখাই দিবলৈ মন ৰাখিছে হ'লে বি আগেতো গোৱা নিচিনা আলগ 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 জেগাতে আছে তো এইটো দেখিছে ক'ব নাপাৰি বেছি মানুহবোৰে কৈছে ইয়াত দেখাই দিবি না না তাইলা জেহেৰা এক পইচাবলৈ মন আছে না কৈ দেখিছে বুলি মই আনিবলৈ নাপাৰে বিয়া বি বেছি বিয়া পাইছে আৰু তাইলা তাই আপুনি খান মামু খান চামেদি মই আনিবলৈ নাপাৰে হ'লে বি তাইলা ফটো একদম দেখাই দিব এইটো কে চাই না মই লাভ ক্লাছটো এইটো ৰাখিছোঁ দেই একো না দুখন জানি ল'বি দেই একো না এইটো বি জানি দি আছে এতিয়া কোৱা নিচিনা বেছি এডভাইচ কৰে আৰু তাইৰ পৰা কাম বেছি পাৰে আৰু মহিলা কামকৈ বেছি মদত দি হ'লে বি আজিকালি তাই নাদেখাৰ কাৰণে মই বেছি মদক দি আছে আৰু তাই আহিছোঁ বুলি দিওঁ মহিলা কামকৈ বেছি হেল্প কৰিব লাগিছে চ' কোৱা নিচিনা তাই আনিবলৈ নাপাৰে ফটো দেখাই দিব ইয়া দিছ ইজ মাই ক্ৰাছ মহিলা লাভ লাভ ৰেডিঅ' আছে এইটো দেখিছে মহিলা ক্ৰাছটো তো চব মানুহ দেখিছে ওলাই দাদা জেৰা বেছি ভাল আছে নিম চম্বি ভাল আছে আৰু তাই দেখিছে বোলে মান চব কামটো কৰিবলৈ পাৰে ইয়া এই দাদা আমিলা কি ক'ব মই লাগ গাৰ্লফ্ৰেণ্ড এইটো আছে কইনা দুখন বি জানি ৰাখিবি কোৱা নিচিনা বেছি ডিষ্টেঞ্চতে ৰাখিছে আৰু বেছি হাৰি যায় না ৰাখিছে তো এইটো পাৰাদাক আনি না ৰিলেশ্যনশ্বিপ বনাবলৈ চিলাবলৈ ট্ৰাই কৰি আছে দিছ ইজ মাই ক্ৰাছ দিছ ইজ মাই ক্ৰাছ থেংক ইউ এভৰিৱান এনজয় থেংক ইউ থেংক ইউ